অন্তপৰাৰ দিশে এক দীঘলীয়া অপেক্ষা। দেশবাসীৰ বাঢ়িছে ব্যস্ততা। 22 জানুৱাৰীলৈ মাজত 12 দিন। দেৱভূমিত লাগিছে উথপথপ। দিন ৰাতি একাকাৰ কৰি চলিছে প্ৰস্তুতি। ভগৱান ৰামৰ প্ৰাণ প্ৰতিষ্ঠাৰ শবত সুগন্ধি বিলাবলৈ বদোদৰাৰ পৰা অযোধ্যালৈ অনা হ'ল 108 ফুটৰ ধূপ। 15 দিন একেৰাহে চলিব ধূপডাল, সুগন্ধি বিলাব 50 কিলোমিটাৰ দূৰলৈ। ভগৱান ৰামক পূজিবলৈ গীৰ গাইৰ গাখীৰেৰে প্ৰস্তুত ঘিকে ধৰি পূজাত ব্যৱহৃত সামগ্ৰীৰে নিৰ্মাণ কৰা হৈছে এই ধূপডাল। ইফালে শ্ৰীৰাম আৰু তেওঁৰ ইষ্টদেৱতা শিৱক পূজিবলৈও কৰা হৈছে বিশেষ ব্যৱস্থা। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনটোত একে সময়তে শ্ৰীৰামৰ নামত 100 হোমযজ্ঞ আৰু 1008টা শিৱলিংগত চলিব পূজা, য'ত 21,000 লোকৰ দ্বাৰা একেৰাহে 9 দিন চলিব মন্ত্ৰপাঠ। শ্ৰী সীতাৰাম নাম মহাযজ্ঞত বহিব 1100 দম্পতী। ভগৱান ৰামৰ গৰ্ভগৃহত লগোৱা হৈছে স্বৰ্ণখচিত দুৱাৰ। মন্দিৰৰ দুৱাৰ নিৰ্মাণত ব্যৱহাৰ হৈছে 50 কিলোগ্ৰাম সোণ। মন্দিৰৰ সোণখচিত মূল প্ৰৱেশদ্বাৰখন নিৰ্মাণৰ বাবে দিন ৰাতি একাকাৰ কৰিছে গাজিয়াবাদৰ পৰা অহা শিল্পীয়ে। ভূভাগত লগোৱা হৈছে 18খন দুৱাৰ। গৰ্ভগৃহসহ 4খন দুৱাৰ হ'ব স্বৰ্ণখচিত। 500 বছৰীয়া অপেক্ষা অন্তপৰাৰ দিশে গতি কৰা এই সময়ত সকলোৰে মাজত দেখা গৈছে উৎসাহ। ঋষিকেশৰ পৰমাত্মা নিকেতন ঘাটত ৰাম নামৰ ধ্বনিত নৃত্য কৰিলে দেশী বিদেশী পৰ্যটকে। জম্মু কাশ্মীৰতো 22 জানুৱাৰীক লৈ তৎপৰতা। অযোধ্যালৈ যাব নোৱাৰা ভক্তৰ বাবে কৰা হৈছে পবিত্ৰ ক্ষণৰ লাইভ স্ক্ৰীনিঙৰ ব্যৱস্থা। এনেদৰেই দেৱভূমিকে ধৰি প্ৰতিটো প্ৰান্ততে চলিছে যুদ্ধং দেহী তৎপৰতা। নিউজ ডেস্ক রিপোর্ট, News18 অসম নর্থ ইস্ট। অন্তপৰাৰ দিশে এক দীঘলীয়া অপেক্ষা। দেশবাসীৰ বাঢ়িছে ব্যস্ততা। 22 জানুৱাৰীলৈ মাজত 12 দিন। দেৱভূমিত লাগিছে উথপথপ। দিন ৰাতি একাকাৰ কৰি চলিছে প্ৰস্তুতি। ভগৱান ৰামৰ প্ৰাণ প্ৰতিষ্ঠাৰ শবত সুগন্ধি বিলাবলৈ বদোদৰাৰ পৰা অযোধ্যালৈ অনা হ'ল 108 ফুটৰ ধূপ। 15 দিন একেৰাহে চলিব ধূপডাল, সুগন্ধি বিলাব 50 কিলোমিটাৰ দূৰলৈ। ভগৱান ৰামক পূজিবলৈ গীৰ গাইৰ গাখীৰেৰে প্ৰস্তুত ঘিকে ধৰি পূজাত ব্যৱহৃত সামগ্ৰীৰে নিৰ্মাণ কৰা হৈছে এই ধূপডাল। ইফালে শ্ৰীৰাম আৰু তেওঁৰ ইষ্টদেৱতা শিৱক পূজিবলৈও কৰা হৈছে বিশেষ ব্যৱস্থা। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনটোত একে সময়তে শ্ৰীৰামৰ নামত 100 হোমযজ্ঞ আৰু 1008টা শিৱলিংগত চলিব পূজা, য'ত 21,000 লোকৰ দ্বাৰা একেৰাহে 9 দিন চলিব মন্ত্ৰপাঠ। শ্ৰী সীতাৰাম নাম মহাযজ্ঞত বহিব 1100 দম্পতী। ভগৱান ৰামৰ গৰ্ভগৃহত লগোৱা হৈছে স্বৰ্ণখচিত দুৱাৰ। মন্দিৰৰ দুৱাৰ নিৰ্মাণত ব্যৱহাৰ হৈছে 50 কিলোগ্ৰাম সোণ। মন্দিৰৰ সোণখচিত মূল প্ৰৱেশদ্বাৰখন নিৰ্মাণৰ বাবে দিন ৰাতি একাকাৰ কৰিছে গাজিয়াবাদৰ পৰা অহা শিল্পীয়ে। ভূভাগত লগোৱা হৈছে 18খন দুৱাৰ। গৰ্ভগৃহসহ 4খন দুৱাৰ হ'ব স্বৰ্ণখচিত। 500 বছৰীয়া অপেক্ষা অন্তপৰাৰ দিশে গতি কৰা এই সময়ত সকলোৰে মাজত দেখা গৈছে উৎসাহ। ঋষিকেশৰ পৰমাত্মা নিকেতন ঘাটত ৰাম নামৰ ধ্বনিত নৃত্য কৰিলে দেশী বিদেশী পৰ্যটকে। জম্মু কাশ্মীৰতো 22 জানুৱাৰীক লৈ তৎপৰতা। অযোধ্যালৈ যাব নোৱাৰা ভক্তৰ বাবে কৰা হৈছে পবিত্ৰ ক্ষণৰ লাইভ স্ক্ৰীনিঙৰ ব্যৱস্থা। এনেদৰেই দেৱভূমিকে ধৰি প্ৰতিটো প্ৰান্ততে চলিছে যুদ্ধং দেহী তৎপৰতা। News Desk Report, News18, অসম নর্থ ইস্ট।